বান কমাৰ পিছত খহনীয়াই কালৰূপ ধাৰণ কৰিছে গোৱালপাৰা আৰু ধুবুৰীৰ সীমান্তৱৰ্তী এলেকা অঞ্চলটোত ধাৰাবাহিকভাৱে হোৱা খহনীয়াৰ ফলত সংকট আহিছে দুশ বছৰ পুৰণি ঐতিহাসিক বুঢ়াবুঢ়ী থানলৈ ইতিমধ্যে খহনীয়াত যাহ গৈছে থানখনৰ মূল প্ৰৱেশ পথ এলেকাটোত খহনীয়া প্ৰতিৰোধৰ বাবে শীঘ্ৰেই ব্যৱস্থা গ্ৰহণ নকৰিলে ঐতিহাসিক থানখনৰ লগতে বহুকেইটা পৰিয়ালৰ ঘৰবাৰী নদীৰ বুকুত বিলীন হোৱাৰ আশংকা প্ৰকট হৈ পৰিছে এই সন্দৰ্ভত আমাক সবিশেষ জনাব সাংবাদিক বিশ্বজিত দাসে বাহন কমোৱাৰ পিছতে ব্ৰহ্মপুত্ৰৰ গৰাখনীয়া এতিয়া কাল ৰূপ ধাৰণ কৰিছে এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা আৰু ধুবুৰীৰ সীমান্তৱৰ্তী বুঢ়াবুঢ়ী থান এক ঐতিহাসিক দুশ বছৰীয়া বুঢ়া বুঢ়ী থান তাত যোৱা তাত অহা যোৱা যি মূল পথ আছে সেই মূল পথ চোৱা এতিয়া গৰাখহনীয়াৰ কালৰূপ ধাৰণ কৰিছে ভিডিঅ' জানিছে দুশ বছাক এইটো আছিলে বুঢ়াবুঢ়ি যি ঐতিহাসিক বুঢ়াবুঢ়ী থানত যোৱা মূল পথ মূল পথটো ক'ব লাগিব যে এই দহ দিনৰ ভিতৰতে মূল পথটো এতিয়া ক'ব চাৰিভাগৰ এভাগেই আছে তিনিভাগ ইতিমধ্যে খহনীয়াত জাক গৈছে ভিতৰতে সামগ্ৰিক দৃশ্য দেখুৱাইছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে এই দুশ বছৰীয়া ঐতিহাসিক যি বুঢ়া বুঢ়ী থান এই ইয়াত ক'ব লাগিব হিন্দু মুছলমান সকলোৱে মিলি জুলি ইয়াত পূজা অৰ্চনা কৰে ইয়াত যেতিয়া মেলা আয়োজন কৰে তাতে হিন্দু মুছলমানৰ সহযোগত মেলা আয়োজন হয় কিন্তু এতিয়া ক'ব লাগিব যে যিটো ঠাইডোখৰ গোৱালপাৰা আৰু ধুবুৰীৰ সীমান্তৱৰ্তী এলেকা আৰু ইয়াত ধুবুৰীৰ ভাগতে বুঢ়া বুঢ়ী থানটো পৰে কিন্তু ইয়াত ধুবুৰী জিলা প্ৰশাসনে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু জলসম্পদ বিভাগে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই এতিয়া বিলীন হোৱাৰ পথত ইয়াৰ যি মূল পথটো এই ভিডিঅ' জেনেৰেল ইয়াৰ সামগ্ৰিক দৃশ্য দেখুৱাইছে কাৰণ বান্ধ কমাৰ পিছতে যিহেতু ব্ৰহ্মপুত্ৰত জলবৃষ্ট কমিছে জলবিশ্য কমাৰ পিছতে দেখা গৈছে ব্ৰহ্মপুত্ৰ এতিয়া কালৰূপ ধাৰণ কৰিছে গোৱালপাৰা জিলাৰ বিভিন্ন অঞ্চলত এতিয়া ব্ৰহ্মপুত্ৰ কালৰূপ ধাৰণ কৰিছে ঠায়ে ঠায়ে গৰা খহি আছে তাৰপিছত এয়া হ'ল গোৱালপাৰা আৰু ধুবুৰী সীমান্তৱৰ্তী ঐতিহাসিক দুশ বছৰীয়া বুঢ়াবুঢ়ী থানৰ মূল পথছোৱাৰ ভিতৰত আনিছে দেখুৱাইছে আৰু মোৰ ইয়াত স্থানীয় ৰাইজ আছে বুঢ়াবুঢ়ি থানৰ পৰিচালনা সমিতিৰ সভাপতিগৰাকী আছে তেওঁৰ লগত মই কথা পেলাই যত্ন কৰিম দাদা দেখা গৈছে আপোনালোকৰ এই এই দুশ বছৰীয়া ঐতিহাসিক এখন থান এতিয়া দেখা গৈছে ব্ৰহ্মপুত্ৰৰ যি গৰাকণীয়াৰ যি মূল পথটো ইতিমধ্যে খহিছে হয় প্ৰথমতে মই প্ৰতিদিন টাইম টাইমক আমাৰ মন্দিৰ কমিটীৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ এই যে আমাৰ যিটো দুশ বছৰীয়া পুৰণি ঐতিহ্য মন্দিৰ মন্দিৰটো আছে বৰ্তমান অস্তিত্বৰ সংকটত আৰু ধৰক দহ পোন্ধৰ দিন যোৱাৰ পিছত যিটো নাথাকিবই দ্বীপত পৰিণত হ'ব বুলি আমাৰ অনুমান হৈ আছে ইয়াৰ কাৰণে মই আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মহাদেয়ক মন্দিৰ কমিটীৰ তৰফৰ পৰা কাটৰভাৱে আবেদন জনাইছোঁ যে তেখেতে অতি সোনকালে ইয়াৰ কাৰণে কিবা বিহিত ব্যৱস্থা ল'ব বুলি আশা কৰিছোঁ জলসম্পদ মন্ত্ৰীগৰাকী কি আহ্বান জনাব আৰু লগতে আমাৰ যিজন জলসম্পদ মন্ত্ৰী আছে পীযুষ জয়ন্তী হাজৰিকা ডাঙৰীয়া তেখেতক মই প্ৰথমতে আমাৰ এই ঠাই ঠাই দোকানত আহি এবাৰ চাই যাবলৈ অনুৰোধ জনাইছোঁ আৰু মই আপোনাৰ কাষত আহিছোঁ দেখা গৈছে এই ঐতিহাসিক ঠাইডোখৰ কিন্তু আপোনালোকৰ হিন্দু মুছলমান সকলোৱে মিলি জুলি ইয়াত পূজা অৰ্চনা কৰি আহিছে দুশ বছৰ আগৰ পৰা এখন ইয়াত ধুবুৰী জিলা প্ৰশাসনৰ কোনোবা লগ উপস্থিত বা জলসম্পদ বিভাগৰ কিবা কাম হৈছেনে জলসম্পদ বিভাগৰ লগ আহি উপস্থিত হৈছেনে প্ৰথমে সংবাদ মাধ্যমত ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি দেখা পাইছোঁ মানে এই ঠাইডোখৰ প্ৰায় দুশ বছৰীয়া এখন ঐতিহাসিক ঐতিহ্যমণ্ডিত ঠাই আমি হিন্দু মুছলমানৰ মিলন ভূমি মিলনভূমি বুলি ক'ব পাৰোঁ আমি সৰুৰে পৰা চাই আহিছোঁ এই ঠাইখিনিত মানে প্ৰতি মাহৰ প্ৰতি বছৰৰ শেষত মানে এটা বিৰাট মেলা হয় সেই মেলাত বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহখিনি এইখিনি ঠাইত আহে মেঘালয়ৰ পৰাও আমি দেখা পাইছোঁ বহুত মানুহ এই মেলাত আহিছিল কিন্তু দুখৰ বিষয় যে এই কেইদিন কেইদিনমানৰ পৰা এই ঠাইখিনি যে ব্ৰহ্মপুত্ৰ নদীত মানে এই বুঢ়া বুঢ়ী ঠাইখন যে মানে বিলীন হৈ যোৱাৰ পথত আগবাঢ়িছে এইটো লৈ মানে বিভিন্ন ধরনের মানুষ আহি মানে রাইজেও কিবা কাম চাম করে আছে ব্যক্তিগতভাবে আর ইতিমধ্যে আমি সেইদিন দেখা পাইছো আমার জলেশ্বর ওসমান ওসমানকি ডাঙরিয়া আরও কিছু কার্যকর্তা আহিছিল অহার পিছত আমার এই থানা এই থান কমিটির যেটা প্রেসিডেন্ট হেরি আছে পৰা একটা এপ্লিকেশন লই গেছে আর সেই এপ্লিকেশন আমি জানিপরা মতে লক্ষ্মীপুরের কাশ্যপ প্রকাশ আর ওসমানকির জড়িয়ে আমার ধুবরি জেলা গার্জেন মন্ত্রী জয়ন্ত মল্ল ডাঙরিয়াক আর বিভাগীয় মন্ত্ৰী পিযু জ্যন্তী হাজৰিকাক ইতিমধ্যে এই এপ্লিকেশ্যনটো দিছে আৰু আমি তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মাননীয় অসমৰ যে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰক আমি আহ্বান কৰিছোঁ যে অতি সোনকালে আমাৰ ধুবুৰী জিলাৰ যিটো গাৰ্জেন মন্ত্ৰীৰ আপোনালোকৰ বুঢ়া বুঢ়ী থানখন সংৰক্ষণ কৰি সংৰক্ষণ কৰিব লাগে আমি কাটোৰ আহ্বান কৰিছোঁ আমি কেইদিন কেইদিনমানৰ পৰা আমি দেখা পাইছোঁ এই সামাজিক মাধ্যমত আমি সদায় আমাৰ এইখিনি ঠাইত মানে আমাৰ এই ঈশান নিউজৰ সাংবাদিক দল চন্দ্ৰ নিশ্চয়কৈ মই আৰু কথা পাতিম আপোনালোকক কথা পাতিম দেখা গৈছে আপোনালোকৰ এই বুঢ়া বুঢ়ী থান দুশ বছৰীয়া ঐতিহাসিক ইয়াত হিন্দু মুছলমানৰ মিলনভূমি বুলি কৈ আছে দুশ বছৰীয়া থান ইয়াত দেখা গৈছে কিন্তু এতিয়া ইয়াত যে মূল পথটো বিলীন হ'ব ধৰিছে এতিয়া সংৰক্ষণৰ অভাৱ হৈছে চাওক মই নিশ্চিত ক'ব পাৰোঁ যে এইটো আমাৰ বিলীন হোৱাৰ পথত বা বিলীন হৈয়ে আছে এতিয়া যি পথ আছিলে এই পথটোৱে আমাৰ একমাত্ৰ বৰ্ষা আছিল যোৱা অহাৰ কাৰণে আৰু পত্ৰৰ যিটো পশ্চিম ফাল সেইফালে নদী সেইটো পুৰণা নদী সেইটো আৰু ক'ব লৈ বাকী নাই আৰু ইফালেতো এতিয়া নদী আহি আৰু পত্ৰও বিলীন হৈ আছে এতিয়া সৰু এটা ৰিং বান্ধিছে মানুহৰ যোৱা অহাৰ কাৰণে এইটো আমাৰ পঞ্চায়তৰ ফালৰ পৰা দি আছে আৰু আমাৰ যিটো ইয়াৰ মূল পথটো মূল পথটো নাইকিয়া হৈ গৈছে মূল পত্ৰত আৰু প্ৰশ্ন কৰিব নোৱাৰিছোঁ আপোনাক এই মূহবাদ জ্ঞাপন কৰিছোঁ